ABRC ফাউণ্ডেশ্যনৰ প্ৰশংসনীয় পদক্ষেপ। ABRC ফাউণ্ডেশ্যনে দুদিনীয়াকৈ আয়োজন কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ত এক সাংস্কৃতিক প্ৰতিযোগিতা। 6 আৰু 7 জুলাইত গুৱাহাটীৰ শিল্পগ্ৰামত সংকল্প ছিজন 1 শীৰ্ষক অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে। আমাৰ এইটো ABRC ফাউণ্ডেশ্যন প্ৰেজেন্স আমাৰ সংকল্প ছিজন 1, আমি এবাৰ প্ৰথমবাৰ এইভাৱে এইটো আমি পতা হৈছে। ইয়াতে আমাৰ বিভিন্ন ধৰণৰ আমাৰ কাৰ্যসূচী আছিলে, তাৰ ভিতৰত আজি আমাৰ 6 তাৰিখে আমাৰ ড্ৰয়িং কম্পিটিশ্যন আছিলে, য়োগা কম্পিটিশ্যন, তাৰপিছত আপোনাৰ কৰা হ'ল আমাৰ ছিংগিং কম্পিটিশ্যন, ছিংগিঙৰ বৰ্তমান চলিয়ে আছে, আৰু তাৰপিছত আমাৰ লাষ্টত আমাৰ ড্ৰাম কম্পিটিশ্যন। অহা কাইলৈ আমাৰ 7 তাৰিখে আমাৰ ডান্স কম্পিটিশ্যন আছে, সত্ৰীয়াও আছে, তাত গ্ৰুপ ডান্সো আছে, চলোও আছে। আমাৰ আমি বহুত ধুনীয়া ৰেছপঞ্চ পাইছোঁ এইবাৰ প্ৰথম হিচাপে, আৰু ট্ৰেডিশ্যনেল ড্ৰেছো অহা কাইলৈ কম্পিটিশ্যন আছে, বহুত ধুনীয়া ৰেছপঞ্চ পাইছোঁ আমি। আৰু আমি বিচাৰোঁ যে আমাৰ যিহেতু এইটো সংকল্প 1 ছিজন 1 হয়, সেইকাৰণে আমি বিচাৰোঁ যে ছিজন 2, ছিজন 3, ছিজন 4 এনেকৈ আমাক সকলোৱে মানে আদৰ মৰম কৰে, আমাক হেল্প কৰে, ছাপৰ্ট কৰে, আমি এইটো বিচাৰিছোঁ। চিত্ৰাংকন প্ৰতিযোগিতা, সংগীত, নৃত্য, যোগ, পৰম্পৰাগত সাজ পোছাকৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে। অনুষ্ঠানত অংশগ্ৰহণ কৰিছে অসমৰ লগতে বহিৰাজ্যৰ বহু প্ৰতিযোগীয়ে। প্ৰতিযোগী হ'ল আপোনাৰ কাৰ্বি আংলং, ইভেন আমাৰ লখিমপুৰ, মেঘালয়ৰ পৰা আহিছে, তাৰপিছত আপোনাৰ শিৱসাগৰ, ডিব্ৰুগড়, সকলো তিনিচুকীয়া, সকলো ফালৰ পৰা আহিছে, অসমৰ গোটেইখিনিও আহিছে। আৰু ইয়াতে আমাৰ যিহেতু গুৱাহাটীতো ইয়াৰ লোকেলখিনি গোটেইখিনি আছে, মঙলদৈ আছে, এফালে আপোনাৰ ওদালগুৰি ছাইডৰ আছে, এইজ লিমিট আছে, 2টা কৰি দিয়া হৈছে, এটা হৈছে আপোনাৰ এ গ্ৰুপৰ 5 বছৰৰ 14 বছৰ, আৰু বি গ্ৰুপৰ আপোনাৰ 14 বছৰ মানে ওপৰ 15 বছৰ ওপৰৰখিনি। আমাৰ প্ৰাইজ মানিও আছে, যিহেতু ফাৰ্ষ্ট প্ৰাইজ, ছেকেণ্ড প্ৰাইজ, থাৰ্ড প্ৰাইজ আমি প্ৰাইজ মানি দিছোঁ, লগতে ট্ৰফি আছে, চাৰ্টিফিকেট আছে, সকলোৱে আহিব, জইন কৰিব, ভাল পাব। অসমৰ সকলো ল'ৰা ছোৱালী আহিছে, তাৰ উপৰি মানে অসমৰ বাহিৰৰ ল'ৰা ছোৱালী জইন কৰিছে, সেইকাৰণে ভৱিষ্যতলৈ আমি আশা কৰিছোঁ ৰাইজৰ মৰম চেনেহ আমাক যাতে দিয়ে। এতিয়ালৈকে আমাৰ যিসমূহ অনুষ্ঠান অলৰেডি, প্ৰতিযোগিতা অলৰেডি হৈ গৈছে, খুব আমি ভাল ৰেছপঞ্চ পাইছোঁ, আমাৰ সকলোৰে সহযোগিতা খুব ভাল পাইছোঁ। আমি ইতিমধ্যে যিখিনি কম্পিটিশ্যন হৈ গৈছে তাৰে যথেষ্টখিনি সঁহাৰি আমি পাইছোঁ, আৰু কালিলৈও আমাৰ যিখিনি আছে, কালিলৈ নৃত্য প্ৰতিযোগিতা আছে, সাজপাৰ প্ৰতিযোগিতা আছে, ত' তাৰ কাৰণে আমি সকলোকে সাদৰে নিমন্ত্ৰণ জনাইছোঁ, আহক। হয়, দুদিনীয়া কাৰ্যসূচী, এদিনীয়া কাৰ্যসূচী চলি আছে আৰু অলপ সময়ৰ পিছত শেষ হ'ব, আৰু কালিলৈ বাকী আছে আমাৰ, গতিকে সকলোখিনি আহক, আমাক সঁহাৰি জনাওক। আমাৰ ইয়াত 4গৰাকী, আমি যিহেতু আমি ABRC ফাউণ্ডেশ্যন, আমাৰ সংকল্প ছিজনৰ 4গৰাকী মেম্বাৰ হয়, এয়া হৈছে মুনমি দেউৰী, হয় কি কয় ইবা মাৰ্বিন, মই জেচিংফা গগৈ, এয়া অলৰেডি ক'লে কস্ত্ৰী শইকীয়া, আৰু আমাৰ এংকৰ হিচাপে দৰ্শনা চেতিয়া আছে। প্ৰথম দিনাৰ অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে জনপ্ৰিয় অভিনেত্ৰী চেতনা দাস আৰু অভিনেতা প্ৰাঞ্জল শইকীয়া। সংকল্প ছিজনলৈ আহিয়ে মই গুচি যোৱা কথা আছিল, কিন্তু ইমান সুন্দৰ হৈছে অনুষ্ঠানটো, যে নৰ্থ ইষ্টত ইমান প্ৰতিভাশালী ল'ৰা ছোৱালী এওঁলোকে উলিয়াই আনিবলৈ চেষ্টা কৰিছে, আৰু 2টা হেৰি, এটা হিন্দী আৰু এটা বিভিন্ন বিষয়, প্ৰথমতে ছবি আঁকিলে, আসন কৰিলে, আৰু কণ কণ ল'ৰা ছোৱালীৰ পৰা আদি কৰি ডাঙৰলৈকে আছে, যে মই বৰ আশা ব্যঞ্জক এটা সংকল্প লৈ মানে শুভেচ্ছা জনাইছোঁ, আৰু অতিপাত খুব ভাল লাগিছে, খুব ভাল লাগিছে, ঘৰলৈ যাওঁ যাওঁ বুলিও যাব পৰা নাই, ইমান ভাল মোহনীয় অনুষ্ঠান, উত্তম প্ৰচেষ্টাৰ বাবে এওঁলোকক শলাগ লৈছোঁ। ইপিনে সংগীত প্ৰতিযোগিতাৰ বিচাৰক হিচাপে উপস্থিত থাকে শিল্পী সূৰ্য গোস্বামী আৰু কল্লোল বৰঠাকুৰ। ভাল লাগিছে, প্ৰথম ছিজন 1 পাতিছিলোঁ সংকল্প ছিজন 1, তেখেতসকলে ইমান কষ্ট কৰি ABRC ফাউণ্ডেশ্যনে প্ৰেজেণ্ট কৰিছে, খুব ভাল কথা, কাৰণ এনেকুৱা হ'লে ইউটিলাইজেশ্যন অফ মাইণ্ড ল'ৰা ছোৱালীকে আহিব, জইন কৰিব, গতিকে এইটো খুব ভাল পদক্ষেপ, আৰু এইটো প্ৰথমটো, পাছলৈ ডেফিনেটলি আৰু বেছি হ'ব, গতিকে মই ভাল পাইছোঁ, এনেকুৱা হ'লে এটলিষ্ট আমাৰ ল'ৰা ছোৱালীখিনি এটা প্লেটফৰ্ম পাইছে, এই প্লেটফৰ্মত তেওঁলোকে নিজৰ টেলেণ্ট প্ৰকাশ কৰিবলৈ সুবিধা পাইছে, গতিকে সেইটো খুব ভাল কথা, মই তেখেত সকলোকে মই ধন্যবাদ জনাইছোঁ, আৰু যিগৰাকী সংকল্প ছিজন 1 যিসকলে পাতিছে ABRC-এ, মই তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। একচুৱেলি এইটো নেশ্যনেল লেভেল কালচাৰেল কম্পিটিশ্যন এটা, আৰু ABRC ফাউণ্ডেশ্যনে বৰ ধুনীয়াকৈ আয়োজন কৰিছে সংকল্প ছিজন 1, এইটো আচলতে আজিয়ে শেষ নহয়, এইটো ক্ৰমাগতভাৱে চলি থাকিব, আৰু ইয়াত দেখা পাইছোঁ বহুত বহুত নতুন প্ৰতিভা, আৰু য়োগাৰ পৰা আৰম্ভ কৰি ডান্স, ছিংগিং, তো সকলোখিনি
বস্তু ইয়াত সামৰি তেওঁলোকে যিটো প্ৰচেষ্টা চলাইছে, বিশেষকৈ মই ক'ব লাগিব ইয়াত চাৰিগৰাকী মহিলাৰ বিশেষভাৱে জড়িত হৈ আছে, মুন্মি, তাৰপিছত জাচিংফা গগৈ, কস্তুৰী শইকীয়া, ইভা মাৰিং। তো মই তেওঁলোক সকলোৱে শুভকামনা জনাইছোঁ আৰু আগন্তুক দিনত তেওঁলোকৰ এই যে যিটো ছিজন ওৱানটো যাতে আগলৈ আকৌ আগবাঢ়ি গৈ থাকে প্ৰতিটো বছৰে, আৰু আমাৰ ভাল ভাল প্ৰতিভাবোৰ যাতে উলিয়াই আনিব পাৰোঁ আমি। আৰু সূৰ্যদা আছে মোৰ জ্যেষ্ঠ ভাতৃৰ দৰে, আজি চেতনা বাইদেউ আছে, আমি সকলোবোৰ আহি সঁচাকৈ খুব ভাল পাইছোঁ। আজি বহুত ধুনীয়া ধুনীয়া কণ্ঠ আমি শুনিবলৈ পাইছোঁ, বহুত বহুত ধুনীয়া প্ৰতিভা আমি দেখা পাইছোঁ। তো আশা কৰিছোঁ সংকল্প ছিজনৰ পৰা আমাৰ ওচৰ গুৱাহাটীয়ে হওক বা বাহিৰৰ পৰা যিসকল প্ৰতিভাশালী কণ্ঠশিল্পীয়ে হওক, ডান্সাৰ্ছ আহিছে, তেওঁলোকে বহুত লাভৱান হ'ব, এখন ধুনীয়া প্লেটফৰ্ম পাইছে।